মঠাৰি নিৰ্মাণত দুৰ্নীতিৰ অভিযোগ গোৰেশ্বৰৰ চন্দামাৰীত। গোৰেশ্বৰৰ চন্দামাৰীত পুথিমাৰি নৈৰ মঠাৰি নিৰ্মাণত দুৰ্নীতিৰ অভিযোগ উত্থাপিত হৈছে। বালিমাটিৰে নিম্নমানৰ মঠাৰি নিৰ্মাণৰ অভিযোগ স্থানীয় ৰাইজৰ। নিৰ্মাণ কাৰ্যৰ পাছতে প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে নিৰ্মীয়মান মঠাৰিত। ঠিকাদাৰে নিম্নমানৰ কাম কৰাৰ অভিযোগ নৈপৰীয়া ৰাইজৰ। কোটি কোটি টকীয়া মঠাৰি বালিমাটিৰে নিৰ্মাণ কৰিছে ঠিকাদাৰে। জলসম্পদ বিভাগৰ চৰম অৱহেলাৰ বাবে দুৰ্ভোগ ভোগাৰ আশংকা নৈপৰীয়া ৰাইজৰ। গাঁৱৰ নাম গুৰ্মু চন্দামাৰী, চুপা চন্দামাৰী, আমাৰ এইটো গুৰ্মু গাঁও হয়। এই যে যিটো মঠাউৰি এইটো ৰাস্তা যিটো কৰিছে, এই ৰাস্তাটো মানে অকল মানে নদীৰ একেবাৰে মাজমজিয়াৰ মৰা বালি মাটি আনিছে, আনি বনাইছে আৰু তেনেকৈ বনোৱাও নাই। ইমান মানে এই গাঁতাবিলাক কৰি থৈছে। আমাৰ ইয়াতে এখন মানে সেই প্ৰাথমিক বিদ্যালয় এল পি স্কুল এখন আছে, সৰু সৰু বাচ্চাবিলাক মানে একেলগে জুম বান্ধি মানে দৌৰি দৌৰি আহে। তিনিদিনমান ইয়াতে মানে এক্সিডেণ্ট হৈ গৈছে, গাঁতাত সোমাই গৈছে বাচ্চাবিলাক, দৌৰ মাৰি আহে। ইয়াতো তোৰ বুজি নাপায় না, ইমান ডাঙৰ ডাঙৰ গৰ্ত বনাই থৈছে। আপোনালোকে ভিডিঅ' ফুটেজ কৰিলে গম পাব, ইয়াতে কোনো এটা গাড়ী না কিবা এটা বেমাৰীও নিব নোৱাৰোঁ। এই ডিপাৰ্টমেণ্টটো মানে এনেকুৱা হৈছে, মানে কি হৈছে, এইবিলাক বালি মাটিটোতো এনেকুৱা মথাউৰি বনোৱাৰ কোনো এটা হেৰি নাই। ইহঁতে মাটিটো মানে ধুনীয়া এটা আঠালেটীয় মাটি আনিব লাগিছিল, কিন্তু এতিয়া বৰষুণত গোটাই ধোৱা গৈছে মথাউৰি। আগতো সেইটো কিবা বেঞ্চ কাটি সেনেকৈ বনাই দিছে, একো নাই, এতিয়া সেইবিলাক ধৰি গ'ল, মথাউৰিয়ে নাই। এতিয়া এতিয়া মানে বেমাৰী এটা যে মেডিকেলত নিব তাৰে কোনো সুবিধা নাই। মানে এইটোৱে কৈছোঁ যে মানে চৰকাৰক মই টানি অনুৰোধ জনাইছোঁ, এই বস্তুটো যাতে নেকি এই মাটি দি নবনায়, ভাল এটা আঠালেটীয় মাটি দি যাতে নেকি ধুনীয়াকৈ মথাউৰিটো বনায়, তাৰ বাবে মই টানি অনুৰোধ জনাইছোঁ। এইটো তাৰমানে আমাৰ এইফালে ৰেল লাইন আছে, ৰেল লাইনৰ পৰা এইফালে আমাৰ আপটো এই ভৈৰৱেশ্বৰী মন্দিৰ আছে, তালৈকে ইয়াৰ জইন আছে, এইখিনি কাম কৰিছে। কিন্তু ইয়াত কামটো যিটো কৰিছে একেবাৰে লেতেৰা কাম হৈছে, আমি ভাল পোৱা নাই ৰাইজে। আমি বহুতবাৰ মানে এইটো কামক লৈ পেলাই আমি প্ৰটেকশ্যন দিছোঁ, কিন্তু মানে সিহঁতে কাৰ্যকৰী কৰা নাই। গতিকে মই অনুৰোধ জনাইছোঁ, এই গুৰমূৰ যিটো এই গুৰমূৰ মাজমজিয়াৰে যোৱা এই ৰাস্তাটো আচলতে অলপ ধুনীয়াকৈ বনাব লাগে। এই ৰাস্তাটো কিন্তু আমি ভাল পোৱা নাই, এনেকৈ বনোৱাটো একেবাৰে নদীৰ পৰা ডাইৰেক্ট বালি মাটি আনি পেলাইছে, এইটো আমি একেবাৰে ভাল পোৱা নাই। আৰু স্কুলৰ মানে ল'ৰা ছোৱালীখিনিক লৈ মানে আমি অলপ খুব চিন্তিত হৈ আছোঁ। ৰাতি কেতিয়াবা বায়ুকো সোমাই যায়, গাড়ীও সৰু সুৰা গাড়ীবিলাকো এই গাঁতাত সোমাই যায়, এনেকৈ তিনি চাৰিদিন মানে এটা এক্সিডেণ্টো হৈছে। গতিকে আমি অনুৰোধ কৰিছোঁ যাতে নেকি মথাউৰিটো খুব সোনকালে আৰু ভাল মাটি দি বনায়। প্ৰায় 16 কিলোমিটাৰ দৈৰ্ঘ্যৰ মথাউৰি নিৰ্মাণৰ বাবদ আবণ্টন হৈছিল প্ৰায় 28 কোটি টকা। মথাউৰি আৰু নৈখনৰ পাৰ্কোপাইন আৰু জিঅ'বেগৰ কামৰ বাবদো আবণ্টন হৈছিল নিবিদা। সুব্যৱস্থিতভাৱে মথাউৰি নিৰ্মাণ কৰাৰ দাবী জনাইছে স্থানীয় ৰাইজে। যোৱা 2023 চনত তেওঁলোকে কাম কৰিছিলে, কিন্তু আচলতে ৰাস্তাটোৰ এনেকুৱা দুৰ্ভাগ্য, তেওঁলোকে নদীৰ পাৰাই মানে বালি মাটি আনি ইয়াত পেলাইছে, যাৰ ফলত যোৱা এই বাৰিষা যি অৱস্থা হৈ গ'ল আমাৰ ৰাইজক, মানে মথাউৰি বহু জেগাত তাৰমানে জৰাজীৰ্ণ অৱস্থা হৈ গৈছে। যাতে কাৰণ মানে মথাউৰি ভাঙি মানে আমাৰ এই চুবুৰীটো মানে উটাই নিয়া নাই, এইখিনিয়ে আমাৰ তাৰমানে ভাগ্যৱান। তেওঁলোকে জানো এই মথাউৰিটো এতিয়া ভালদৰে ৰিপেয়াৰিং কৰিব লাগে, আৰু ইয়াত তাতে বালি মাটি নিদিয়ে, তাৰ কাৰণে আমি ৰাইজে সকলোৱে তাৰমানে এটা সিদ্ধান্ত কৰিছোঁ যে তেওঁলোকে পথাৰৰ পৰাই মানে কাঠুৱা মাটি আনি আমাৰ ইয়াত দিব লাগে। আৰু এতিয়া এই ৰাস্তাৰ অৱস্থা দেখি আজি ইয়াত এনেকুৱা অৱস্থা হৈছে, যদি এজন বেমাৰী ইয়াৰ পৰাই এম্বুলেঞ্চত নিব লগা হয় তেতিয়াহ'লে তাৰমানে আমাৰ ইয়াত গাড়ী অহাৰ কোনো ব্যৱস্থাই নাই, এনেকুৱা অৱস্থা হৈ গৈছে। আপোনালোকে চাই লওক এইবিলাক মানে গৰাখহনীয়া যিবিলাক নেকি জাগাৰি আজি তাৰিখত মানে এখন এম্বুলেঞ্চ অহাৰ ব্যৱস্থা নাই। মই অতি শীঘ্ৰে বিচাৰোঁ যে আমাৰ প্ৰমোদ ছাৰৰ নেতৃত্বত যি ঠিকাদাৰে এই কাম কৰিছে তেওঁলোকে তাৰমানে আমাৰ মথাউৰিটো অতি সোনকালে তাৰমানে ৰিপেয়াৰিং কৰি দিব লাগে, এয়া মই ৰাইজৰ দাবী জনালোঁ। ৰিপোৰ্ট নিউজ এক্সপ্ৰেছ অসম।